Hello everyone, this is Rajashree and welcome to my new vlog. Today we are going to talking about how to stop toddler, how to stop your kids from hitting. अगर आपके घर में 2 से 3 साल या फिर 3 से 4 साल के बच्चे हो तो फिर you should must have watched this video. If you like my video, please subscribe my channel. तो फिर आइए शुरू करते हैं आज का वीडियो. जितिया अपना हंटने अन्य लोरासली कामुरे बा आसुरे बा मारपीट करे, जितिया अपनी एनेडरे कोरीले एको हतांको अपना हंटनो प्रा एव भाग तो एरोबो परिबो. আপোনাৰ সন্তানটিয়ে বাৰু বাহিৰত গলে কেতিয়াবা অন্য লৰাছলিক কামুৰে বা আসুৰে নেকি নহলে কেতিয়াবা মারপিট কৰে নেকি হয় আমি আজি কথা পাতিম এনেকুৱা এটা বিষয়ৰ ওপৰত যিটো বিষয়ক লৈ আমি মাবিলাকে কেতিয়াবা বহুত বিবুধিত পৰো বহু ক্ষেত্ৰত আমি লাজু পাবলগীয়া হয় আহকচোন আজি এই বিষয়ে অলপমান এতিয়া আমাৰ লৰাছলিবিলাক স্কুললৈ যোৱা আৰম্ভ কৰে হিহঁতৰ খুব ভাল লগা পেন্সিলডাল বা হিহঁতৰ খুব ভাল লগা শাপনাটো বা পেন্সিল বক্সটো হিহঁতে কি কৰে অন্য লৰাছলিক মানে চুবলৈ নিদিয়ে তেনেকুৱাত কোনোবাই যদি জোৰ জবৰদস্তি তাৰ কাটাটো বা পেন্সিল বা পেন্সিল বক্সটো যদি চুৱে সিহঁতো তাক ঠেলা মাৰি দিয়ে কেতিয়াবা ক্ষেত্ৰত বহুত বেছি হৈ যায় তেনেকুৱাত কি কৰে সিহঁতে কামুৰে বা আঁচুৰি দিয়ে কেতিয়াবা ফুৰিবলৈ গ'লে চাবচোন অন্য ল'ৰা ছোৱালী লগ পালে সেই ল'ৰা ছোৱালীটো খুব মৰমতে কেতিয়াবা বা মিলিব নোৱাৰি খঙতো কি কৰে কিছুমান ল'ৰা ছোৱালীয়ে মানে অন্য ল'ৰা ছোৱালী লগ পালে সমনীয়া লগ পালে সিহঁতক কামুৰা বা আঁচুৰা দেখা যায় এনে কৰিলে কেতিয়াবা কি হয় আমাৰ মাকবিলাকে আমি বহুত কেতিয়াবা লাজত পৰিবলগীয়া হয় খুব বিবুধিত পৰোঁ অন্য এজনে কেতিয়াবা স্কুলৰ পৰা আপোনাক কমপ্লেইনো কৰিব পাৰে যে আপোনাৰ ল'ৰাটোৱে মোৰ ছোৱালীজনীক আঁচুৰিলে বা কামুৰিলে আপুনি অকণমান ঘৰত তাক ভয় খুৱাবচোন এনেকুৱা ধৰণৰ যেতিয়া কথা কয় তেতিয়া আমি অন্য অভিভাৱকৰ লগত মানে আগত খুব নিজকে মানে অকণমান লাজ পাবলগীয়া হয় দিয়কচোন এতিয়া তেনেকুৱাত আমি কি কৰিব লাগে আজি এই বিষয়ে আমি কিছুমান কথা পাতিম আহকচোন মই যেতিয়া মানে চি ছেকশ্যনৰ পিছত প্ৰথম মানে স্কুল জইন কৰিছিলোঁ তেতিয়া মানে ঘৰত অকণমান বেটাক ৰাখিবৰ কাৰণে অসুবিধা হৈছিলে সেইবাবে তাক মই লগত লৈ গৈছিলোঁ আৰু তেতিয়া তাৰ সময় হোৱা নাছিল বয়স হোৱা নাছিলে সেইবাবে তাক এডমিশ্যন দিয়া হোৱা নাছিলে তথাপিও মানে এডমিশ্যন দিয়া হোৱা নাছিল যদিও তাক মই নাৰ্চাৰী ক্লাছতে ৰাখিছিলোঁ তেতিয়া এদিন কি কৰিলে মোৰ মানে ষ্টাফৰ এগৰাকী এজন মানে ল'ৰাক ষ্টাফৰ মানে কলিগ এজনৰ ল'ৰা এটাক সি মানে কামুৰিলে তাৰপিছত তাই মানে মোক কোৱা নাছিলে বোলে ক'লেহি যে তোমাৰ ল'ৰাটোৱে বেলেগ ল'ৰা ছোৱালীবিলাকক কামুৰিছে তো মই লৈ আহিলোঁ তাক ওপৰলৈ অন্য অভিভাৱকবিলাকতো এনে কৰিলে কমপ্লেইন কৰিব সেইকাৰণে তাক মই ওপৰলৈ লৈ আহিলোঁ তুমি তাক তোমাৰ লগতে ৰখা ক্লাছত নাৰাখিবা কিন্তু তাই মোক কোৱা নাছিলে মই বেয়া পাম বুলি মানে তাইৰ ল'ৰাটোকে যে কামুৰিলে সেই কথাটো মোক কোৱা নাছিলে কিন্তু পিছত মই গম পালোঁ আৰু তথাপি মানে তেনেকুৱা সময়ত তেতিয়া মানে মই খুব মানে বিবুধিত পৰিছিলোঁ কি হৈছে যে ঘৰত এনেকুৱা ধৰণৰ কোনো মানে সংসূত্ৰ নোপোৱাকৈ হঠাতে যদি ল'ৰা এটাই বাহিৰত যদি গৈ কাৰোবাক মানে কামুৰিছে বা আঁচুৰিছে কাৰোবাক আঘাত কৰিছে বুলি মানে হঠাতে শুনা পোৱা যায় তেতিয়া মানে অকণমান নিজেও অপ্ৰস্তুত হ'বলগীয়া হয় সেইদিনা মই তাক একো কৰিব পৰা নাছিলোঁ কাৰণ তাৰ বয়সো কম আছিলে আৰু সেই সময়ত যদি তাক মই ঘৰত আহি সোধোহি সি তাৰমানে একো ক'ব নোৱাৰে তাৰ হয়তো মনত নাথাকিব কথাটো কিন্তু তেতিয়া মই তাৰমানে একো একশ্যন ল'ব পৰা নাছিলোঁ তাৰপিছত এদিন অলপ দিনৰ পিছত যেতিয়া আমাৰ ঘৰত আৰু বেলেগ ল'ৰা ছোৱালীও আছে মোৰ ননদৰ ছোৱালী এজনী আছিলে তাতকৈ অলপ বয়সত ডাঙৰ তাইক যেতিয়া সি এদিন মাৰিলে মৰাৰ পিছতে সেইদিনা তাৰমানে মোৰ চকুৰ আগতে সি তাইক মাৰিছে তেতিয়া মানে তাৰ ওপৰত মই একশ্যন ল'বলগীয়াত পৰিছোঁ তেতিয়াই মানে তাৰ ওপৰত মই একশ্যন ল'বলগীয়াত পৰিছোঁ কিয়নো মই যেতিয়াই দেখিছোঁ তাক সেই কামটো কৰা তেতিয়াই যদি তাক মই মানে শুধৰাই নলওঁ পিছলৈ হয়তো ই মানে বেছি গুৰুতৰ হৈ যাব সেইবাবে যেতিয়াই তাক মই দেখিছোঁ বেলেগক মানে মাৰপিট কৰা বা বেলেগক আঘাত কৰা দেখিছোঁ তেতিয়াই মই তাৰ ওপৰত একশ্যন লৈছোঁ তাক কি কৰিলোঁ হাতখনত ধৰি থৈ দিলোঁ তেতিয়া সি কান্দিছে বহুত দেৰি জোৰ জোৰছে যে বায়ে মোক মাৰিলে তুমি কিন্তু মোক মাৰিবলৈ নিদিলা সেইবুলি কৈ সি খুব কান্দিছে কান্দিছে মানে গাৰুটোত মুখখন গুজি বহুত দেৰিলৈকে কান্দিলে কান্দিলে তাৰপিছত 10-15 মিনিটমানৰ পিছত দেউতাকক ক'লোঁ তুমি যোৱাচোন তাৰ ওচৰলৈ তাৰপিছত দেউতাকে গৈ কি কৰিলে তাক সেই বাহিৰত চাইকেলত ফুৰাবলৈ নিলে তেতিয়া মানে অলপ সময়ৰ পিছত সি কথাটো পাহৰি গ'ল এনেদৰে আপোনালোকেও কৰি চাবচোন যেতিয়াই কামোৰা বা আঁচুৰা দেখে অন্য ল'ৰা ছোৱালীক সেই সময়তে তাৰ হাতখনত খুব জোৰছে ধৰি ৰাখিব এনেকুৱাটো কৰিব নালাগে বা পাপা এনেকুৱা নকৰিবা এনেকুৱা কৰিব নাপায় নহয় তেনেকৈ বুলি কৈ তাক যেনেকৈয়ে সি বুজি পায় তেনেকৈ তাক বুজাবলৈ চেষ্টা কৰক আৰু ধুনীয়াকৈ তাৰ হাতখন ধৰি জোৰছেৰে মানে হাতখনে মাৰিব নোৱাৰাকৈ ধৰি ৰাখক তেতিয়া তেনেকৈ যদি কৰে তেতিয়াহ'লে সি মানে সেই কামটো কৰাৰ পৰা সি আঁতৰি থাকিব হয়তো তাৰ খুব খং উঠিব সেই সময়ত সি একো বুজিও নাপায় সি একো নুশুনেও কথাও নুশুনে তাৰমানে হয়তো সি খঙত থাকিব তেতিয়া তাৰমানে অলপ সময়লৈকে সি হয়তো কান্দিব পাৰে খুব কান্দিব পাৰে কিমান সময় কান্দিব 5 মিনিট কান্দিব 10 মিনিট কান্দিব যেতিয়া তাৰ সেই কথাটো সি পাহৰি যাব বা কান্দোন সি যেতিয়া সামৰিব তাৰপিছত তাক আপুনি অন্য বস্তু দি হয়তো আঁতৰাই ৰাখিব পাৰে বা আপোনাৰ কোনোবা লগৰ ঘৰৰ বেলেগ বেলেগ মানুহকো ক'ব পাৰে যে তাক অকণমান মনে মনে কৰাবলৈ নহ'লে আপুনিও তাক ওচৰত লৈ তাক সেই কথাটোৰ পৰা আঁতৰাই ৰাখিব অকণমান সময় হয় এৰিও দিব লাগে কান্দিবলৈ তেতিয়া মানে সেই কথাটো সি পাহৰি যাব
এনেদৰে যদি আপুনি সদায় কৰে যি সময়ত সি সেই কামটো কৰে তাক ধৰি ৰাখে বোলে নকৰিবা বুলি কৈ যদি জোৰ কৰি ৰাখে হয় তাৰ মানে মাইণ্ডটো যদি ডাইভাৰ্ট কৰি ৰাখিব পাৰে যদি মানে কণ্টিনিউ আপুনি তেনেকুৱা ধৰণে কৰে এমাহ বা ডেৰ মাহৰ ভিতৰত আপুনি প্ৰুফ পাব তাৰমানে মই মোৰ নিজৰ সন্তানৰ ক্ষেত্ৰত সেইটো প্ৰুফ পাইছোঁ সি যেতিয়াই বাহিৰত যাওক অন্য ল'ৰা ছোৱালীক মাৰপিট কৰে প্ৰত্যেকে কয় কিন্তু বহুত জোৰছে মাৰা দেই মই অকণ লাজ পাওঁ তাই সেইকাৰণে বহুত চিন্তা কৰি য'ত ত'ত বিচাৰি বিচাৰি কি কৰিলে ভাল হ'ব কিতাপ চালোঁ গুগল চালোঁ ইউটিউব চালোঁ চাই চাই মই নিজস্বভাৱেহে এইটো উপায় অৱলম্বন কৰিলোঁ আপোনালোকে কৰি চাবচোন কেতিয়াবা যদি বেলেগৰ আগত লাজ পাইছে এনেদৰে কৰি চাব নিশ্চয় আপোনাৰ সন্তানৰ পৰা এই অভ্যাসটো এৰুৱাব পাৰিব আজিৰ ভিডিঅ'টোত ইমানেই আছিলে আশা কৰিছোঁ আপোনালোক সকলোৱে এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব আৰু যদি ভাল লাগিলে ভিডিঅ'টো চাই লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ নমস্কাৰ।